নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ এছএছচিৰ এমটিএছৰ ফালৰ পৰা ভেকেন্সি ইতিমধ্যে ডিক্লেয়াৰ হৈছে 22 এপ্ৰিল 2019ত তো ইয়াতে 10000তকৈ ওপৰত ভেকেন্সি অহাৰ সম্ভাৱনা আছে এতিয়ালৈকে ভেকেন্সিটো যদিও ডিক্লেয়াৰ কৰা নাই কিন্তু 10000 ভেকেন্সি আহিব বুলি এছএছচিৰ অফিচিয়েলৰ ফালৰ পৰা উল্লেখ কৰিছে তো ইয়াতে আপোনালোকে মোবাইলতে কিদৰে এপ্লাই কৰিব পাৰিব সেই বিষয়ে এই ভিডিঅ'টো আজি লৈ আহিছোঁ ইয়াৰ আগত এটা ভিডিঅ' মই আগবঢ়াইছোঁ হিন্দীত আপোনালোকৰ যিখিনিয়ে সেইটো চাবলৈ অসুবিধা পাইছে তেওঁলোকে এই ভিডিঅ'টোৰ জৰিয়তে গোটেইখিনি খোকোজা মাৰিব পাৰিব আৰু এইটোৰ বিষয়ে মই অকণমান আপোনালোকক কৈ লওঁ যদি আপুনি 10 পাছ কৰিছে মেট্ৰিক পাছ কৰিছে তেনেহ'লে ইয়াতে এপ্লাই কৰিব পাৰিব কিন্তু 18 বছৰ মিনিমাম এজ আপোনাৰ হ'বই লাগিব আৰু 25 বছৰ মেক্সিমাম এজ লিমিট যদি আপুনি জেনেৰেল হয় যদি ওবিসি হয় 3 বছৰ এজ ৰিলেকশ্যন এসসি এসটি হ'লে 5 বছৰ এজ ৰিলেকশ্যন আৰু ওবিসি জেনেৰেলৰ কাৰণে 100 টকা এপ্লিকেশ্যন ফি আৰু এসসি এসটি পিডব্লিউডি বা ফিমেল কেণ্ডিডেটৰ কাৰণে কোনো ধৰণৰ ফিজ দিব নালাগে তো ভিডিঅ'টো নিশ্চয় লাইক কৰিব আৰু আপোনালোকৰ সকলো বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব আহক আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ তো ইয়াতে এইটো হৈছে অফিচিয়েল ৱেবছাইট আৰু ইয়াতে প্ৰথমতে কথা হৈছে আপোনালোকে ভিডিঅ'টো ভালদৰে চাই ল'ব তাৰ পাছতহে কমেণ্ট কৰিব যিখিনি মই ভিডিঅ'টোত কওঁ সেই কমেণ্টৰ মই ৰিপ্লাই কেতিয়াও নিদিওঁ আৰু দ্বিতীয়বাৰো আপোনালোকে কিবা ভাল কমেণ্ট কৰিলেও ৰিপ্লাই নাপাব মই সেইটো হাইড কৰি দিওঁ তো ইয়াতে চাওক ইয়াতে নিউ ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰে আপুনি যদি এতিয়ালৈকে এছএছচিত এপ্লাই কৰা নাই তেনেহ'লে নিউ ইউজাৰ ৰেজিষ্টাৰ নাও মাৰক আৰু যদি এপ্লাই কৰিছে আৰু পাছৱৰ্ড বা তেনেকুৱা ধৰণৰ বস্তুবোৰ পাহৰিছে তেনেহ'লে ফৰগট পাছৱৰ্ড মাৰক আৰু যদি আপোনাৰ ইয়াৰ আগতে কিছুদিন আগতে এছএছচি চিএইচএছএলৰ এপ্লাই কৰা ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আৰু পাছৱৰ্ড আছে তেনেহ'লে ইয়াত বহুৱাই দিয়ক আৰু ইয়াতে লগইন মাৰি দিয়ক লগইন মাৰি দিয়াৰ পিছতে আপুনি ইয়াতে এপ্লাই লৈকে গৈ গোটেইখিনি এপ্লাই কৰিব পাৰিব আৰু যিখিনি বন্ধু বান্ধৱে নতুনকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব তেওঁলোকে নিউ ৰেজিষ্টাৰ মাৰি তাতে যিখিনি প্ৰয়োজনীয় তথ্য সেইখিনি আপোনালোকৰ দি দিয়ক মেইনলি আধাৰ কাৰ্ডৰ নাম্বাৰ যদি আছে আধাৰ কাৰ্ড নহ'লে হ'ব পান কাৰ্ড বা ভোটাৰ আইডি আপোনাৰ নাম মেট্ৰিকৰ এডমিটৰ ৰোল নম্বৰ তেনেকুৱা ধৰণৰ তথ্যখিনি লাগিব তাতে আৰু ফটো আৰু ছিগনেচাৰ তাতে আপলোড কৰি আপোনালোকে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আৰু পাছৱৰ্ড লাভ কৰিব আৰু সেইমতে পুনৰ ইয়ালৈকে আহি ইউজাৰ নেম আৰু এই পাছৱৰ্ডত সেই ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আৰু পাছৱৰ্ডটো বহুৱাই লগইন মাৰক তাৰ পাছত মাৰক ইয়াতে এপ্লাই তো এপ্লাই মাৰাৰ লগে লগে অন্য এটি পেজ আহি যাব তো এইটো হৈছে সেই পেজটো তো একচুৱেলি সেইটো নহয় এইটোহে পেজ তো এই এপ্লাই মাৰাৰ লগে লগে এই পেজটো আহি যাব চাওক বৰ্তমান মাল্টিটাস্কিং ষ্টাম্পৰ কাৰণে অনলাইন এপ্লিকেশ্যন লৈ থকা হৈছে তো ইয়াতে এপ্লাইত আমি ক্লিক কৰিব লাগিব তো এপ্লাইত ক্লিক কৰাৰ লগে লগে এই পেজটো আহি যাব চাওক ইয়াতে মোৰ নামটো লিখা আছে বা আপুনি যি নামত এপ্লাই কৰিছে সেইটো লিখা আছে আপুনি যিখিনি ইয়াৰ আগতে এছএছচিৰ এপ্লাই কৰোঁতে ফিল আপ কৰিছিলে এছএছচি জিডিত হওক বা চিজিএল হওক বা চিএইচএছএল হওক সেই সকলোবোৰ তথ্য ইয়াতেই থাকিব তো ইয়াতে আমি মাথো কিছুমান তথ্যহে সলনি কৰিব লাগিব ঠিক সলনিও নহয় আমি বহুৱাব লাগিব সেইখিনি এইবোৰ থাকিব ইয়াতে তো এই যিটো প্ৰিফাৰেঞ্চ অফ এক্সামিনেশ্যন চেণ্টাৰ আপুনি কোন ঠাইত এক্সাম দিব যাব পাৰিব সেইটো দিব লাগিব আৰু লগতে যদি ইএছএম এক্স ছাৰ্ভিচমেন যদি হয় তেনেহ'লে সেইটো ইয়েছ বা নো মাৰি দিব লাগিব তো ইয়াতে আপোনালোকে আপোনাৰ যিটো আটাইতকৈ ওচৰ হয় গুৱাহাটী ওচৰ হয় তেজপুৰ ওচৰ হয় নে শ্বিলং ওচৰ হয় নে ডিব্ৰুগড় ওচৰ হয় তো সেইমতে আপোনাৰ এই জোনটো চিলেক্ট কৰি লওক মানে য'ত আপুনি এক্সাম দিব খুজিছে সেইটো চিলেক্ট কৰি লওক আৰু তাৰ পাছত আমি যিটো দিব লাগিব প্ৰিফাৰেঞ্চ দিব লাগিব আৰু এজ ৰিলেকশ্যন বা কিবা লাগে নেকি সেইটো আপুনি চাই ল'ব যিকেইটা অপশ্যনত ধৰি লওক এইটো 19 নম্বৰ ইয়াতে এটা ৰেড ষ্টাৰ আছে তো এইটো আপুনি ক্লিক কৰিব লাগিব এইটো আপুনি ফিল আপ কৰিবই লাগিব তো ইয়েছ নো বা তেনেকুৱা ধৰণৰ কিবা তথ্য ইয়াতে দিব লাগিব তো ইয়াতে চাওক 18 নম্বৰটোত কোনো ধৰণৰ ৰেড বাটন নাই তো এইটোত একো নিদিলেও হয় এইটো আমি চোৱাৰ প্ৰয়োজন নাই তো ইয়াতে প্ৰিফাৰেঞ্চ অফ ষ্টেট চাওক কোনখন ৰাজ্যত আপুনি চাকৰি কৰিব অসমত কৰিব নে অসমৰ বাহিৰত যাব সেইমতে আপুনি ইয়াতে প্ৰিফাৰেঞ্চ দিব লাগিব এতিয়া কথা হ'ল কিদৰে প্ৰিফাৰেঞ্চ দিম ইয়াতে ডিটেইলটো দেখিছে নহয়নে এই ডিটেইলত আমি ক্লিক কৰিব লাগিব চাওক ইয়াতে এই দীঘল লিষ্টখন আহি গৈছে তো আমাৰ অসমৰ কাৰণে কেই নম্বৰত আছে বাৰু অসমৰ কাৰণে 1 মিনিট তো ইয়াতে দেখাত নাই তো আপোনালোকে তলৰ ফালে নিলে অসমটো দেখা পাব ইয়াতে আছে আমাৰ এই 17 নম্বৰত অসম আছে আৰু অসমৰ কাৰণে যিটো কোড সেইটো হৈছে কিউ তো এইকাৰণে মই কিউটোৱে প্ৰথমতে দিছোঁ তাৰপাছত এম এছ ৱাই এফ আপোনালোকে যি ইচ্ছা তাকে দিব পাৰে আপোনাৰ ওচৰৰ ষ্টেটখনৰ আগতে দি ল'ব সেইমতে চাই লৈ আৰু ঠিক একেখিনি ডাটাই ইয়াতে ইনপুট কৰিব লাগিব আমি তাৰ পাছত দিব লাগিব এডুকেশ্যনেল কোৱালিফিকেশ্যন আপুনি এডুকেশ্যনেল কোৱালিফিকেশ্যনটো দি লওক এই মেট্ৰিক পাছ কৰিছে নে হায়াৰ ছেকেণ্ডাৰী নে তাতকৈ ওপৰত কিবা আছে সেইখিনি আপুনি ইয়াতে দি দিয়ক আৰু তলৰ ফালে আপুনি যিখিনি আগতে দিছিলে তথ্য সেইখিনি ইয়াতে থাকিবই লগতে আপোনাৰ ফটোখনো থাকিব অলৰেডি যিহেতু ৰেজিষ্টাৰ কৰোঁতে দিয়া হৈছে ছিগনেচাৰ ইয়াত থাকিব আৰু তাৰটোকৈ তলত আছে এই কেপচা কোডটো ইয়াতে বহুৱাই দিয়ক আই এগ্ৰি মাৰক তাৰপাছত মাৰক প্ৰিভিউ তো ইয়াতে আপোনাৰ এপ্লিকেশ্যনখন দেখুৱাব আৰু আপুনি চাই লওক কিবা ভুল হৈছে নেকি আপোনাৰ তো আপোনালোকে ভালদৰে চাই ল'ব কিন্তু যদি কিবা ভুল হৈছে ক্লোজ মাৰি পুনৰ সেইখিনি শুদ্ধ কৰি ল'ব আৰু যদি আপুনি ভাবিছে শুদ্ধ হৈছে ছাবমিট মাৰক আৰু লগে লগে এই উইণ্ডোজটো আহি যাওক চাওক সৰু উইণ্ডোজ অ'কে মাৰি দিয়ক ইয়াতে তো লগে লগে অকণমান পিছতে এইখন উইণ্ডোজ আহি যাব এপ্লিকেশ্যন ফৰ্ম ইজ প্ৰভিজনেলি একচেপ্টেড ডু ইউ ৱান্ট টু প্ৰচিড ফৰ পে'মেণ্টৰ কাৰণে আপুনি যাব বিচাৰিছেনে যদি আপুনি ফিমেল এসসি এসটি পিডব্লিউ হয় তেনেহ'লে এইখন নেদেখাই ডাইৰেক্টলি আপুনি প্ৰিণ্ট কৰি উলিয়াব পাৰিব আপোনাৰ এপ্লিকেশ্যন ফৰ্মখন আৰু আপোনাৰ ফাইনেল ছাবমিট তেতিয়াই হৈ যাব আৰু যদি নহয় তেনেহ'লে ইয়েছ মাৰক
ইয়েছ মাৰাৰ লগে লগে অন্য এখন উইণ্ড' আহিব তো এইটো আপুনি অনলাইন পে' কৰিব বিচাৰে নে অফলাইন কৰিব বিচাৰে অফলাইন কৰিলে আপুনি বেংকলৈকে গৈ তাতে পে' কৰিলেও হ'ব অনলাইন কৰিলে আপোনাৰ ATM কাৰ্ড আছে যদি নেট বেংকিং আছে যদি হৈ যাব ছাবমিট মাৰক আৰু সেইমতে আপুনি ATM কাৰ্ড বা ডেবিট কাৰ্ড বহুৱাই আপোনাৰ পে'মেণ্টটো কৰি লওক তো মোৰ পে'মেণ্টটো হৈ গৈছে আৰু এইখন আমি প্ৰিণ্ট মাৰি ল'ম আৰু ফাইনেলি এই পেজটোত আমি আহি যাম আৰু এতিয়া আমি প্ৰিণ্ট অপশ্যনত গৈ আমাৰ যিখন এপ্লিকেশ্যন ফৰ্ম সেইখন আমি ডাউনলোড কৰি ল'ম তো আশা কৰোঁ আপোনালোকে গোটেইখিনি বুজি পাইছে আৰু ভিডিঅ'টো নোচোৱাকৈ অনুগ্ৰহ কৰি কমেণ্ট নকৰিব যিখিনি বন্ধু বান্ধৱে ভিডিঅ' চালে আৰু মই যদি সেই কমেণ্টটো যে মই সেই কমেণ্টটোৰ বা সেই প্ৰশ্নটোৰ উত্তৰ ভিডিঅ'টোত দিয়া নাই তেতিয়াহ'লেহে মই সেইটো ৰিপ্লাই কৰিম তো নিশ্চয় আপোনালোকে বুজি পাইছে সময় কাৰো হাতত ৰৈ নাথাকে সময় আমি যিমান পাৰি বচাব লাগে সেইকাৰণে মই ভিডিঅ'বোৰ যিমান পাৰি শ্বৰ্ট কৰি আপোনালোকলৈ আগবঢ়াব চেষ্টা কৰোঁ ভিডিঅ' লাইক কৰিব অকণমান সময় মিলাই আপুনি শ্বেয়াৰ কৰি দিব যাতে বাকী কেণ্ডিডেটসকলেও ইয়াতে এপ্লাই কৰাৰ সুযোগকণ পায় ধন্যবাদ